ও নামক নকৰিবা হেলা এই হৰি নামে সংসাৰ তাৰিব মৰণ সংকট বেলা ও ভাই নামক নকৰিবা হেলা নামক নকৰিবা হেলা এই হৰি নামে সংসাৰ তাৰিব মৰণ সংকট বেলা ও ভাই নামক নকৰিবা হেলা হৰিয়ে জল শুকাই গলে বগে ধৰি খালে অলপ পানীৰ হৰি নাম ল'বলৈ হেলা নকৰিবা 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 ও ভাই কালে ধৰি আছে পাছ ও ভাই নামক নকৰিবা হেলা হৰি নামে সংসাৰ তাৰিব মৰণ সংকট বেলা ও ভাই নামক নকৰিবা হেলা ও ভাই নামক নকৰিবা হেলা ও ৰাম হৰি ও ও ৰাম হৰি কৃষ্ণ ও প্ৰভু
ঔষধি গণৰ পদধূলি আমি শিৰে তুলি হে পুৰাণৰ পদ আমি ওকেয়া হৰমান হৈ একদিনা ইন্দ্ৰদেৱে দেৱগণক মাতি দেৱগণৰ আগে কয় ও মহাগৰ্ব হে দেৱগণ হে মোতকৈ শ্ৰেষ্ঠ দেৱ নাই ত্ৰিভুৱন এই কথা হয়নে নহয় ও কোৱা দেৱ ইন্দ্ৰৰ কথাত দেৱগণে সঁহাৰি জনাইলা ইন্দ্ৰক চাই সূৰ্যদেৱে ও কহিবেলা সূৰ্যই বোলে ইন্দ্ৰদেৱ শুনা কওঁ মই কথা এটা তোমাৰ আগে কহিব যাই কহিব যাই অদিতি নামত কন্যা
আছে এক জনী প্ৰভুক ধ্যান কৰি আছে পুত্ৰৰ আশা কৰি কাশ্যপ মুনিৰ ঔৰসে অদিতিৰ জন্ম পাইব সন্তান এটি কহিলো সতৰে কহিলো সতৰে সূৰ্যই বোলে সেই সূৰ্যদেৱৰ কথা শুনি অ ইন্দ্ৰ মহাৰাজ কি উপায় কৰো বুলি মনতে ভাব কি উপায় কৰো বুলি